এই ৰৌ মাছ লোকেল তো বন্ধুসকল কৈছিলোঁ যে মই নেক্সট ভিডিঅ'ত আপোনালোকক দি আছোঁ। এয়া চাওক আপোনালোকৰ ধুনীয়া ইয়াৰ ৰাজমাহ আৰু মাছ। একচুৱেলি মাছটো ইয়াত থৈ দিছোঁ দেই, মাছ আৰু ইয়াৰ মাছৰ পেটটো। অ' মাই গড, এয়া বেঙেনা ফ্ৰাই, এয়া আপোনাৰ পিঁয়াজ, এয়া আপোনাৰ ধনিয়া। অ' মাই গড, অ' মজা, দেখিতো মজা লাগিছে, খাই কেনেকুৱা লাগিছে চাওঁ। অ' হ ক'ব পৰা নাই মই। ৱাও, ৰাজমাহ, মাছৰ পেটু যে বেলুনকেইটা, বেলুন সেয়া চাওক। ৱাও, কি মজা। এইফালে বেঙেনা ফ্ৰাই, ৱাও, সুন্দৰ। এয়া মজা, ৱাও। মাছৰ পেটু তামাম। ৱাও, ৱাও, मज़ा आ गया। Oh my god. Wow.
Super. Finish.